স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ ৰাজত্বকালত নিৰ্মিত গুৱাহাটীৰ উজান বজাৰ ব্ৰহ্মপুত্ৰ পাৰত এটি সৰু টিলাৰ ওপৰত ছত্ৰাকাৰ মন্দিৰ অৱস্থিত। আৰু এই ছত্ৰাকাৰ মন্দিৰক ছত্ৰাকাৰ দেৱালয় বুলি কোৱা হয়। টিলাটো ছত্ৰ অৰ্থাৎ ছাতিৰ আকাৰৰ, গতিকে এই টিলাটোৰ নাম ছত্ৰাকাৰ আৰু দেৱালয়খনৰ নাম ছত্ৰাকাৰ দেৱালয়। ইয়াৰ ঘাই মন্দিৰটোৰ ভিতৰত মংগলচন্দ্ৰীৰ পিতলৰ মূৰ্তি আছে। মন্দিৰৰ গাতো দুই চাৰিটা মূৰ্তি আছে। ঘাই মন্দিৰৰ ওচৰতে এটি পুৰণি ইটাৰ ভগ্ন মন্দিৰ আছে আৰু এই মন্দিৰৰ ভিতৰভাগ শিৱলিংগ পূজা কৰা হয়। আৰু এই মন্দিৰৰ ভিতৰতে এখন ধুনীয়া বংশীগোপালৰ মূৰ্তিও আছে। 1795ৰ পৰা 1810 খ্ৰীষ্টাব্দৰ ভিতৰত কমলেশ্বৰ সিংহৰ ৰাজত্বকালতেই এই ছত্ৰাকাৰ মন্দিৰ অৰ্থাৎ ছত্ৰাকাৰ দেৱালয় নিৰ্মাণ হৈছিল।